আজি পাঁচ ছেপ্তেম্বৰ ৰাজ্যজুৰি শিক্ষক দিৱস উদযাপন কৰা হৈছে কিন্তু অতি পৰিতাপৰ বিষয় যে এই শিক্ষক শিক্ষক দিৱসৰ দিনটোতে একাংশ শিক্ষকে টেট উত্তীৰ্ণ হৈ নিযুক্তি লাভ কৰা একাংশ শিক্ষকে কিন্তু চৰকাৰৰ কেতবোৰ সঠকাৰী সিদ্ধান্তৰ বাবে বৰ্তমান ক্ষোভ প্ৰকাশ কৰিবলগীয়া হৈছে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে তেওঁলোকে কি কাৰণত আচলতে শোভিত হৈ পৰিছে চৰকাৰৰ বিৰুদ্ধে চৰকাৰৰ কি সিদ্ধান্ত তেওঁলোকে মানি ল'ব পৰা নাই সেই বিষয়ে মই জানিবলৈ চেষ্টা কৰিম মোৰ কাষত বৰ্তমান বহুসংখ্যক শিক্ষক শিক্ষয়িত্ৰী আছে যিসকলে চৰকাৰৰ কেতবোৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছে আৰু উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব বুলি এই শিক্ষক দিৱসৰ দিনটোতে ঘোষণা কৰিছে মই জানিব বিচাৰিম আপোনালোকে কিয় কাৰণটো কি আৰু কি কি অসুবিধাৰ সন্মুখীন হৈছে কাৰণটো হৈছে আমি কালি যোৱাকালি যিটো আমাৰ দুই তাৰিখে যিটো আমাৰ স্থায়ী নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হ'ল তাত আমি শিক্ষকসকল মুঠেও সন্তুষ্ট নহয় কিয়নো এই স্থায়ী নিযুক্তিকৰণ প্ৰক্ৰিয়াটোত আচলতে শিক্ষকসকলক এই শিক্ষক দিৱসৰ ওচৰত আচলতে আমাক লাঞ্চনা কৰিছে যিটো সময়ত শিক্ষকক গুৰু হিচাপে পূজা কৰা হয় সেইটো সময়ত শিক্ষকক আচলতে পদে পদে লাঞ্চনা কৰি থকা হৈছে ইয়াৰ কাৰণ হিচাপে আমি ক'ব পাৰোঁ আমি দুহেজাৰ বাৰ চনতে নিযুক্ত শিক্ষক দুহেজাৰ তেৰ চনৰ পৰা আমাক আৰোপী অনুসৰি স্কেলত দৰমহা দি আছে কিন্তু পইচাটোৱে মেইন কথা নহয় কিন্তু আমি আজি বাৰ বছৰে যিমানখিনি ত্যাগ কৰিলোঁ যিমানখিনি কষ্ট কৰিলোঁ যিমানখিনি ছাত্ৰ ছাত্ৰী আমি নাগৰিক হিচাপে প্ৰতিষ্ঠা কৰিলোঁ সেই কষ্ট আৰু ত্যাগখিনিৰ বিনিময়ত আমি বৰ্তমানে নিজৰ আদৰ্শ আৰু বিবেকক বিক্ৰী কৰি আমি বৰ্তমান আকৌ তললৈ নামি যাব বিচৰা নাই আচলতে নিয়মীয়া হ'ল বুলি ক'লে সকলো সা সুবিধা বাঢ়িব লাগে কিন্তু অসম দেশত এনেকুৱা এটা কথা হৈছে যিটো সময়ত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাৰতৰ পাঁচখন নিয়মীয়াকৰণৰ ফলত কি অসুবিধাৰ সন্মুখীন হয় নিয়মীয়াকৰণৰ ফলত প্ৰথম আমাৰ অসুবিধাটো হৈছে আমাৰ দৰমহাটো কমি যাব দৰমহাটো কমি যাব যিটো সময়ত প্ৰত্যেকজন শিক্ষকৰে আমাৰ লোন আছে কাৰোবাৰ গাড়ীৰ লোন আছে কাৰোবাৰ ঘৰৰ লোন আছে গতিকে সেই লোনৰ নাম যিটো সময়ত আমি ঊনপঞ্চাছ হাজাৰ দৰমহা ড্ৰ কৰি আছোঁ বৰ্তমান সময়ত সেই দৰমহাৰ পৰিমাণ গৈ পিনি প্ৰায় ঊনত্ৰিছ হাজাৰ টকা হ'বগৈ গতিকে আমি কেনেকৈ চলিম আৰু যিটো সময়ত ৰাজ্য চৰকাৰখনে নিজৰ সুবিধাৰ কাৰণে পঞ্চাছ শতাংশ দৰমহা বঢ়াই ল'ব পাৰিছে সেইটো সময়ত নিয়মীয়াকৰণৰ নামত তেওঁলোকে ভেঁকু ভাওনা সৃষ্টি কৰি এই শিক্ষকসকলৰ দৰমহা আঠ সাতকৈ শিক্ষক কৰা হৈছে যদিও ইয়াৰে কিছু সংখ্যক ৰাজ্য চৰকাৰখনৰ এনেকুৱা খৰধৰকে নিয়মীয়াকৰণ কৰিবলৈ ৰোৱা কাৰণে নিয়মীয়াকৰ মাজত আপোনালোকে মানে ছয় ইচ্ছাই অন্তৰ্ভুক্ত হোৱা নাই নেকি হয় আমি এই তেইছ হাজাৰৰ ভিতৰত নাই আমি ত্যাগ কৰিছোঁ আমি এপ্লাই কৰা নাছিলোঁ কাৰণ আমি দুহেজাৰ বাৰ চনৰ আমি প্ৰথম তে উত্তীৰ্ণ হৈ পেলাই বিদ্যালয়ত যোগদান কৰিলোঁ তেতিয়াৰ পৰা আমাক কণ্ট্ৰেকচুৱেল পৰ্যায়তে ৰাখিলে এতিয়ালৈকে আমি আছোঁ আৰু আমাক এই বাৰ বছৰৰ আমি যিখিনি কৰ্ম অভিজ্ঞতা আমি নিষ্ঠাৰে একাগ্ৰতাৰে বিদ্যালয়ত যি শিক্ষাদান কৰিছিলোঁ তাক তুচ্ছ জ্ঞান কৰা অনুভৱ কৰিছোঁ কাৰণ আমাক নিয়মীয়াকৰণ নকৰাকৈ পাছত নিয়মীয়াকৰণ কৰিলে আৰু এতিয়া যিটো নিয়মীয়াকৰণৰ পদ্ধতি ল'লে সেইটো একদম প্ৰশাসনত পৰিণত হৈছে তাত সম্পূৰ্ণই আমি বিৰোধিতা কৰিছোঁ আৰু চৰকাৰৰ এই প্ৰশাসন যাতে আৰু হয় এতিয়া আপোনালোকে নিয়মীয়াকৰণত যদি সোমাই যায় কি কি অসুবিধাৰ সন্মুখীন হ'লহেঁতেন কি কি নাপালেহেঁতেন আমি পে' প্ৰটেকশ্যনটো আমাক লাগে আমি ইমান বছৰে পাই অহা আজি বাৰ বাৰ বছৰে পাই অহা আমাৰ যিটো ইনক্ৰিমেণ্টে সৈতে আমাৰ প্ৰায় পঞ্চাছ হেজাৰৰ ওচৰত দৰমহা হৈছে সেই দৰমহাখিনি আমি এৰি আকৌ নতুনকৈ নতুন নিযুক্তিত আমি নতুন দৰমহাৰ নিৰিখত আমি ল'ব লাগিব সেইটো আমি মুঠেই এৰিয়াবিলাক আমি এৰি আহিব লাগিব আৰু মুঠেই আমি তাত মানে আমি তাত প্ৰতিবাদ কৰিছোঁ কোনোপধ্যে আমি মানি ল'ব নোৱাৰোঁ আমাৰ কোনো মূল্যহীন মূল্যহীন কৰি পেলাইছে আমাক তেওঁলোকে আমি তাৰ কাৰণে ইতিমধ্যে আমি উচ্চ ন্যায়ালয়ত তাৰ বিষয়ে আমি লাগি আছো আমাৰ গ্ৰুপটো সদৌ অসম তেতীৰ্ণ প্ৰাথমিক শিক্ষক সন্থাৰ অন্তৰ্ভুক্ত হৈ আমি হাই কোৰ্ট কৰি আছো আৰু প্ৰয়োজন হ'লে আমি চুপ্ৰিম কোৰ্টৰ ওচৰলৈ যাম হয় ইয়াৰ ভাষ্য যে শেহতীয়াকৈ অসম চৰকাৰে প্ৰায় তেইছ সহস্ৰাধিক টেট উত্তীৰ্ণ শিক্ষকৰ চা চাকৰি নিয়মীয়াকৰণ কৰিছিলে কিন্তু সেই নিয়মীয়াকৰণ কৰাৰ লগে লগে যোৱা বাৰ বছৰত তেওঁলোকে যি ধৰণৰ বছৰি তেওঁলোকৰ দৰমহা বৃদ্ধি হৈ আহিছিলে যি ইনক্ৰিজ হৈছিলে সেইখিনি কিন্তু সেইখিনিৰ পৰা বঞ্চিত হ'ব লাগিব এই নিয়মীয়াকৰণ কৰাৰ ফলত ইয়াৰ উপৰিও তেওঁলোকৰ যিবিলাক এৰিয়া হওক বা আন পি এফ হওক সেই সেইবিলাকৰ পৰাও বঞ্চিত হ'ব লাগিব যাৰ বাবে তেওঁলোকে সিদ্ধান্ত ল'লে এইসকল শিক্ষক শিক্ষয়িত্ৰীয়ে যে তেওঁলোকে নিয়মীয়াকৰণৰ তেওঁলোকে অন্তৰ্ভুক্ত নহয় ছচ্ছাই তেওঁলোকে নকৰিলে আৰু বৰ্তমান তেওঁলোকৰ দাবী যে তেওঁলোকে যোৱা বাৰ বছৰ ধৰি যিখিনি তেওঁলোকৰ দৰমহা বৃদ্ধি হৈ আহিছিলে বছৰি যি নিয়ম অনুসৰি সেই অনুসৰি তেওঁলোকক বৃদ্ধি কৰিলেহে তেওঁলোকে নিয়মীয়াকৰণত অন্তৰ্ভুক্ত কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিব তেনেধৰণৰ ভাষ্য আগবঢ়াইছে আৰু বৰ্তমান যি পৰিৱেশ পৰিস্থিতি হৈ আছে তাৰ প্ৰতি লক্ষ্য ৰাখি উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব বুলি তেওঁলোকে স্পষ্ট কৰি দিছে অনাগত সময়ত লক্ষণীয় হ'ব এইসকল শিক্ষক শিক্ষয়িত্ৰীয়ে তেওঁলোকে যি প্ৰাপ্য তাৰ প্ৰতি অসম চৰকাৰে গুৰুত্ব দিব নে স্ব ইচ্ছাই মই মতালিৰে তেওঁলোকে নিজৰ কাৰ্যপন্থা হাতত ল'ব সেয়া কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব আপুনি বিচৰা বাতৰি পাব কেৱল এপ ডাউনলোড কৰিবলৈ